আরটা কি নতুন লাইসেন্স কি নাম ক্লাব ফটোয়া পার্টি এরাজে কি নাম বিজেপি আরটা কি নতুন লাইসেন্স কি নাম ক্লাব ফটোয়া পার্টি এরাজে কি নাম বিজেপি মো নেতৃত্ব ন ল কারণ পলিটিক্স নাই প্রথম করে আমি সোশ্যাল লেফটিস্ট মো বিজেপি ন হয় কংগ্রেস ন হয় এজিপি ন হয় আরটা কি নতুন লাইসেন্স কি নাম হ্যাঁ ক্লাব ফটোয়া পার্টি এরাজে কি নাম বিজেপি হ্যাঁ মানে সেইবিলাক একো নহয় আমি সোশ্যাল লেফটিষ্ট মই মানুহৰ কাৰণে কাম কৰোঁ চ' চেক ৱেভাৰে পইচা ইগো ফৰ চেক ৱেভাৰা ইগো ফৰ চেপলিন মাৰ্কছৰ কথা মই নকওঁ মাৰ্কচিজ অকণ পুৰণা হ'ল এতিয়া মাৰ্কচিজম নচলে ইমান পৃথিৱীত বাট ছ'চিয়েল লেফটিজম ইজ দেয়াৰ অলৱেজ চ' মই সেইকাৰণে ভাবোঁ যে মই এটা কথা কওঁ মোৰ নেক্সট 10 বছৰত অসমৰ পৰা বহুত প্ৰডাকশ্যন লাগে মানুহ নহয় কিন্তু নট পিপল মানুহৰ প্ৰডাকশ্যনৰ কথা কোৱা নাই মই সেইটো অলৰেডি বহুত হ'ল ইণ্ডিয়াত সেইটো কমাব লাগে আৰু আমাক বস্তু প্ৰডাকশ্যন লাগে আমাৰ নিজৰ বস্তু আমাৰ নিজৰ আলু লাগে নিজৰ মাছ লাগে নিজৰ চব্জি লাগে খেতি লাগে খেতি লাগে আচলতে কৃষ্টি কৃষি লাগে আৰু এটা কি নতুন ওলাইছিলে যে কি নাম ক্লাব ফটোৱা পাৰ্টি এটা কি নাম বিজেপি হয় আৰু এটা কি নতুন ওলাইছিলে যে কি নাম ক্লাব ফটোৱা পাৰ্টি এটা কি নাম বিজেপি হয় মই নেতৃত্ব নলওঁ কাৰণ পলিটিক্স নাই প্ৰথম কথা আমি ছ'চিয়েল লেফটিষ্ট মই বিজেপিও নহয় কংগ্ৰেছো নহয় এজিপিও নহয় আৰু এটা কি নতুন ওলাইছিলে যে কি নাম হা কিবা ফটোৱা পাৰ্টি এটা যে কি নাম বিজেপি হয় চ' মই সেইবিলাক একো নহয় আমি ছ'চিয়েল লেফটিষ্ট মই মানুহৰ কাৰণে কাম কৰোঁ চ' চেক ৱেভাৰে পইচা ইগো ফৰ চেক ৱেভাৰা ইগো ফৰ চেপলিন মাৰ্কছৰ কথা মই নকওঁ মাৰ্কচিজ অকণ পুৰণা হ'ল এতিয়া মাৰ্কচিজম নচলে ইমান পৃথিৱীত বাট ছ'চিয়েল লেফটিজম ইজ দেয়াৰ অলৱেজ চ' মই সেইকাৰণে ভাবোঁ যে মই এটা কথা কওঁ মোৰ নেক্সট 10 বছৰত অসমৰ পৰা বহুত প্ৰডাকশ্যন লাগে মানুহ নহয় কিন্তু নট পিপল মানুহৰ প্ৰডাকশ্যনৰ কথা কোৱা নাই মই সেইটো অলৰেডি বহুত হ'ল ইণ্ডিয়াত সেইটো কমাব লাগে আৰু আমাক বস্তু প্ৰডাকশ্যন লাগে আমাৰ নিজৰ বস্তু আমাৰ নিজৰ আলু লাগে নিজৰ মাছ লাগে নিজৰ চব্জি লাগে খেতি লাগে খেতি লাগে আচলতে কৃষ্টি কৃষি লাগে এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা